টকা দিয়ক রোগী লৈ যাওক ধনৰ বাবত মানৱতাক জলাঞ্জলি আৰু আমি ভেণ্টিলেটৰ দিছোঁ এখন প্ৰাইভেট হস্পিটেল এতিয়া তেওঁ লৈ যাব আহিছে লৈ যোৱাৰ সময়ত আপোনালোকে আমি পইচা দিব নোৱাৰো পিতৃক নাৰ্ছিংহোমত বন্ধকত থৈ দুৰ্ঘটনাত পতিত পুত্ৰক মোকলাই দিবলৈ কাতৰ আহ্বান মাতৃৰ আমি বাপেক মাক চিনি নাপাওঁ আমাক টকা লাগে সেনেকৈ কৈছে কৈ থাকিলেও উৰকে নপৰে নগাঁৱৰ এখন ব্যক্তিগত চিকিৎসালয়ৰ কাহিনী নগাঁৱৰ বৰঘাটৰ এইখন বিতৰ্কিত ত্ৰিনয়ন নাৰ্ছিংহোম আনুষ্ঠানিকভাৱে মুকলি হোৱা দিনৰে পৰা নাৰ্ছিংহোমখনৰ বিৰুদ্ধে আছে কেইবাটাও গুৰুতৰ অভিযোগ কেতিয়াবা প্ৰসূতি মাতৃক মৃত্যুৰ দুটা দিন পিছলৈকে আত্মীয় খবৰ নিদি ধনৰ বাবে আই চি ইউতে ৰাখি থোৱাৰো অভিযোগ আছে এই নাৰ্ছিংহোমখনৰ বিৰুদ্ধে এইবাৰ আকৌ ধনৰ বাবে সংকটজনক ৰোগীক মোকলাই নিদিয়াৰ অভিযোগ উঠিছে একেখন নাৰ্ছিংহোমৰ বিৰুদ্ধে মই কৈছোঁ পেচেণ্ট উলিয়াই দিওঁ ইয়াত যদি ইমান বিল হ'ব সেনেকৈ ক'ত কৈছে বোলে পেচেণ্ট বোলে ইয়াৰে আমেৰিকাত নিলেও বোলে পেচেণ্ট আমি ভাল কৰিব নোৱাৰে কালি 10:30 ইয়াতে থাকোঁ বোলে সেনেকৈ কৈছে এতিয়া 10:30 দুৱাৰ খুলি দিছে আমি চাবলৈ ৰখি আছোঁ দুৱাৰ খুলি দিছে ইমাৰ্জেঞ্চি বোলে গুৱাহাটীলৈ লৈ যাওক এতিয়া সেনেকৈ কৈছে গম পাইছেনে আৰু কালি ঔষধ বিচাৰোঁতে 2000 টকা কম হৈছে ঔষধ দিয়া নাই তেতিয়া মই কৈছোঁ মোৰ চেণ্ডেল লৈ লওক সেনেকৈ কৈছোঁ তেতিয়া ঔষধ ধমধম ঔষধ দি দিছে উল্লেখযোগ্য যে বৃহস্পতিবাৰে বিয়লি এক দুৰ্ঘটনাত পতিত হৈছিল নগাঁৱৰ হাতীচুঙৰ হীৰকজ্যোতি দাস নামৰ এজন যুৱক ততাতৈয়াকৈ আঘাতপ্ৰাপ্ত যুৱকজনক ভৰ্তি কৰোৱা হয় ত্ৰিনয়ন নাৰ্ছিংহোমত কিন্তু পৰিতাপৰ বিষয়টো হ'ল নিশাৰ পৰা আবেলি পৰ্যন্ত নিউৰ'ছাৰ্জনে শাৰীৰিকভাৱে উপস্থিত থাকি চিকিৎসা নকৰিলে মূৰত গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হোৱা ৰোগীজনক কিন্তু তাৰ পৰিৱৰ্তে 24 ঘণ্টা নহওঁতেই দৰিদ্ৰ পৰিয়ালটোক 43,000 টকা দাবী কৰিলে চিকিৎসালয়খনে ইফালে উন্নত চিকিৎসাৰ বাবে গুৱাহাটীলৈ নিবৰ বাবে ভেণ্টিলেটৰ সংযুক্ত এম্বুলেঞ্চ আহিল যদিও বিয়লি পৰ্যন্ত ৰোগীক মুকলি কৰি নিদিলে নাৰ্ছিংহোমখনে উপায়ন্তৰ হৈ যুৱকজনৰ পিতৃক নাৰ্ছিংহোমখনতে বন্ধকত থৈ পুত্ৰক মুকলি কৰি দিবলৈ কাতৰ আহ্বান জনালে মাতৃয়ে আমি বাপেক মাক চিনি নাপাওঁ আমাক টকা লাগে সেনেকৈ কৈছে বিতৰ্কিত চিকিৎসালয়ৰ নিষ্ঠুৰ চিকিৎসকৰ চিধা উত্তৰ টকা দিয়ক ৰোগী লৈ যাওক আমি সম্পূৰ্ণ প্ৰফেচনেল আৰু আমি ভেণ্টিলেটৰ দিছোঁ এখন প্ৰাইভেট হস্পিটেল এতিয়া তেওঁ লৈ যাব আহিছে লৈ যোৱাৰ সময়ত আপোনালোকে আমি পইচা দিব নোৱাৰো আমাক কোনোবা এটা বন্ধকত ৰাখি লওক আমি পিছত পইচা দিম এনেকৈ বন্ধক চিষ্টেম হয় নেকি মানৱ কল্যাণৰ নামত উৎসৰ্গিত স্বাস্থ্য সেৱাৰ নামত নগাঁৱত প্ৰকৃততে একাংশ ব্যক্তিগত খণ্ডৰ নাৰ্ছিংহোমে দৰিদ্ৰ জনসাধাৰণক লুণ্ঠন চলোৱা এইটোৱেই প্ৰথম ঘটনা নহয় স্বাস্থ্যমন্ত্ৰীৰ গৃহ জিলাতেই যদি ব্যক্তিগত নাৰ্ছিংহোমৰ এনে দপদপনি হয় তেন্তে স্বাস্থ্য সেৱাৰ নামত চলা এনে ডকাইতিৰ পৰা পৰিত্ৰাণ পাবনে দৰিদ্ৰ জনতাই নগাঁৱৰ পৰা নীলোৎপল বৰাৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট